হৈছে জংক পংক জামিটি যে টান বুলন বাইদেউ অংক পালে খাই দিব মোৰ জান মৰম নহয় মেঘৰ গাজনী ই নাযায় সঘনে আঁতৰি অৰ্থহীন ভাষা মুৰি মূল্যহীন কলম অৰ্থহীন চিঠিখন কৰিবনে গ্ৰহণ লিখিব নাজানো সোণালী ভাষা তথাপি কৰিছো উত্তৰলৈ আশা ভুল হলে চাই ল'ব জিকা হলে বাচি খাব ধন্যবাদ আৰু এটা আছে বজাব নাজানো হাৰমনিয়াম বজাব নাজানো বীণ সাহিত্য ভাষাৰে লিখিব নাজানো মাতিবলৈ নকৰিবা ঘীণ যাওঁ হা বা।